ৱেলকাম টু মাই ইউটিউব চেনেল, মই হৈছোঁ বিকাশ আৰু মোৰ চেনেলটোৰ নাম হৈছে বিকাশ ব্লগ। একচুৱেলি মই ভ্লগাৰ হয় আৰু মোৰ নিজৰ পাৰ্চনেল লাইফ মই শ্বেয়াৰ কৰোঁ মোৰ চেনেলটোত, আৰু মাজে মাজে কিছুমান ট্ৰেভেলিং আৰু মাজে মাজে কিছুমান নলেজমূলক ভিডিঅ' বনাই যাওঁ। তো যোৱা কেইদিনমান আগৰ পৰা মই ফাৰ্মৰ ওপৰত ভিডিঅ' বনাই গৈছোঁ, আৰু যিসকলে মোৰ ভিডিঅ'বোৰ চাই আছে তেওঁলোকে গম পাইছে, আৰু যিসকল নতুন দৰ্শক যিসকল নতুনকৈ আহিছে মোৰ চেনেলটো তেওঁলোকক কৈছোঁ যে মই এজন ভ্লগাৰ হয় আৰু মোৰ নিজৰ পাৰ্চনেল লাইফটো শ্বেয়াৰ কৰোঁ, লগতে মাজে মাজে কিছুমান নলেজমূলক আৰু মাজে মাজে কিছুমান ট্ৰেভেলিং আৰু মাজে মাজে কিছুমান মই এই ফাৰ্মৰ ওপৰত ভিডিঅ' বনাই গৈ আছোঁ। আৰু একচুৱেলি মই গাহৰি ফাৰ্মৰ লগত জড়িত আৰু সেইটো কাৰণে মই গাহৰি ফাৰ্মৰ ওপৰতে বেছিভাগ ভিডিঅ' বনাই গৈ আছোঁ। আৰু লগতে আৰু কিছুমান যেনেদৰে বতা চৰাই ফাৰ্ম বা মুৰ্গী বা ছাগলী তেনেধৰণৰ ফাৰ্মৰ ওপৰতো মই ভিডিঅ' বনাই গৈ আছোঁ আৰু আগলৈকেও বনাই যাম। তো আজি এখন মই গাহৰি ফাৰ্মত আছোঁ আৰু এইখন গাহৰি ফাৰ্মখন আমাৰ থলুৱাৰ লগতে মানে চাইণ্টিফিক আৰু থলুৱা আৰ্হি দুটা মিক্স কৰিকে মানে ফাৰ্মখন নিৰ্মাণ কৰা হৈছে আৰু লগতে তেনেদৰে পৰিচালিত কৰা হৈছে। তো বলকচোন, দেৰি নকৰি মই আগতে আমি ফাৰ্মখন চাই লওঁ কিদৰে ফাৰ্মখন নিৰ্মাণ কৰা হৈছে আৰু কি গাহৰি আছে কি নাই, আৰু তাৰপিছত বাকী কথাখিনি আমি ফাৰ্মাৰৰ পৰা সুধি ল'ম, যিজনে পৰিচালিত কৰি আছে ফাৰ্মখন তেওঁৰ পৰা কথাখিনি আমি ভালদৰে জানি ল'ম। আগতে মই ফাৰ্মখন আমি চাই লওঁ। তো এইখন হৈছে গাহৰি ফাৰ্ম। তো এনেকৈ নিৰ্মাণ কৰা হৈছে ফাৰ্মটো, আৰু ফাৰ্মখন বহুত পুৰণি হৈছে, মানে বহুত বছৰ আগৰ পৰা পালন কৰি আছে গাহৰি। তো ফাৰ্মখন অলপ পুৰণি হৈছে, ইয়াৰ কালাৰবিলাক চালেই গম পাব, ৱালৰ কালাৰবিলাক আৰু গোটেইখিনি মানে পুৰণি হৈছে। ফাৰ্মত আহিছোঁ এতিয়া, আৰু এইবোৰ গাহৰি হয়। ফাৰ্মখন ধুনীয়াকৈ নিৰ্মাণ কৰি লৈছে আৰু এনেকৈ নিৰ্মাণ কৰা হৈছে, আৰু মানে ফাৰ্মখন চাফা কৰা নাই বুলি এতিয়া দানা পানী দিয়া হৈছে এতিয়া, আৰু ইয়াৰ পিছত চাফা কৰিব, মানে দানা পানী খোৱাৰ পিছত চাফা কৰিব। তো এনেকৈ আছে গাহৰিবিলাক, মোটামুটি বহুতকেইটা ৰুম বনোৱা হৈছে, এইটো এটা ৰুম, তাৰপিছত এইটো দুটা ৰুম, তাৰপিছত এইটো তিনিটা, এইটো এটা চাৰিটা ৰুম, আৰু বহুতকেইটা গাহৰি আছে ইয়াতে, এইবোৰ গাহৰি হয়, আৰু এইবোৰ পোৱালি, এইবোৰ বিক্ৰী কৰি ৰাখিছে পোৱালিবোৰ, এইবোৰ চাৰিটা ৰুম, আৰু ইফালে পাঁচটা চবফালে গোটেই গাহৰি, এইবোৰ চাফা কৰা নাই বোলে, ফাৰ্মটো চাফা কৰিব মানে ইয়াৰ দানা চানা দিয়াৰ পিছত। আৰু এইটো এটা ছয়টা ৰুম, আৰু এইটো সাতটা, আৰু এইটো আঠটা, টোটেল আঠটা ৰুম। তো এনেকৈ ফাৰ্মখন নিৰ্মাণ কৰা হৈছে, আৰু এজনী মাইকী গাহৰি হয়, ব্ৰিডিঙৰ কাৰণে ৰাখিছে চাগে এইগৰাকী। তো এনেকৈ ফাৰ্মখন নিৰ্মাণ কৰা হৈছে, আৰু কিছুমান গাহৰি এইফালে এৰি দিয়া হৈছে, থলুৱা আৰ্হিত যেনেকৈ গাহৰিবোৰ পালন কৰে আমাৰ ইয়াতে, তো সেনেকৈ ফাৰ্ম মানে এৰি দিছে ছাইড, গোটেই বেৰা দি ফেলে এৰি দিছে ছাইডত, কাৰণ গাহৰিয়ে মাটি খুচৰি বেছি ভাল পায়, আৰু মাটি চাটি সিহঁতে এনেকৈ ফাৰ্মত থকাতকৈ বেছি সিহঁতে মাটি বেছি দৰকাৰ হয় সিহঁতক। তো সেইটো কাৰণে ইফালে এৰি দিয়া হৈছে, যিকেইটা গাহৰি মানে বেছি গৰম সহ্য কৰিব নোৱাৰে ইফালে বাউণ্ডেৰী দিয়া হৈছে, বেৰা দিয়া হৈছে, আৰু ইফালে এৰি দিয়ে। তো এনেকৈ গাহৰি পালন কৰি আছে আমাৰ ওচৰৰে দাদাজন, আৰু এনেকৈ গাহৰি পালন কৰি আছে, আৰু মোটামুটি গাহৰি 30টাৰ ওপৰত আছে বুলি কৈছে গাহৰি এতিয়ালৈকে। ফাৰ্মখনৰ একদম নিৰ্মাণ আহিটো ধুনীয়াকৈ বনাইছে, আৰু বহুত ওখকৈ টিংটোও দিছে, মানে যাতে ৰ'দ বৰষুণ নপৰক, আৰু ৰ'দটো যাতে পোনপটীয়াভাৱে ৰ'দটো যাতে নপৰক, অলপ ওখকৈ টিংবোৰ দিছে, কাৰণ গাহৰি গৰমবোৰ সহ্য কৰিব নোৱাৰে। তো তেনেকৈ ধুনীয়াকৈ আৰ্হিত বনোৱা হৈছে ফাৰ্মখন, আৰু ফাৰ্মখন মই কৈছোঁ আগতে বহুত পুৰণি হৈছে ফাৰ্মখন, আৰু বহুত বছৰ আগৰ পৰা পালন কৰি আছে গাহৰিটো, সেইটো কাৰণে ফাৰ্মখন অলপ পুৰণি হৈছে, আৰু এইবোৰ অলপ খহি গৈছে, হেৰিবোৰ অলপ বেয়া হৈ গৈছে ফ্ল'ৰবোৰ। তো কিন্তু গাহৰি মানে ফাৰ্মখন বহুত পুৰণি হয় ফাৰ্মখন, তো এনেকৈ পৰিচালিত কৰিছে ফাৰ্মখন। আৰু আমাৰ ইয়াতে গাহৰি এনেকৈ পালন কৰা হয়, আৰু কিছুমানে সুধিব পাৰে, কিছুমানে মানে প্ৰশ্ন কৰিব পাৰে ইমান লেতেৰা নে ফাৰ্মখন। একচুৱেলি গাহৰি যেতিয়া আমি পালন কৰোঁ আচলতে মেইনটেইন কৰাটো বহুত টান হয়, কাৰণ চাফ চিকুণ ৰখাটোৱে বহুত এটা ইম্পৰ্টেণ্ট, আৰু বহুত মানে সময় গুচি যায় চাফ চিকুণ কৰোঁতে, আৰু এইটো ব্ৰিডিঙৰ কাৰণে মতা হৈ চাগে, এইটো কি বা গাহৰি নাজানো দেই, আমাৰ লোকেলেই নাই, ক্ৰছ থাকে আমাৰ ইয়াৰ গাহৰিবোৰ প্ৰায় ক্ৰছেই হয়, আৰু এইটো এটা মাইকী হয়, আৰু এইটো ব্ৰিডিঙৰ কাৰণে ৰাখিছে, আৰু সেইটো ক্ৰছ হোৱাৰ কাৰণে মতা হয়। তো এনেকৈ নিৰ্মাণ কৰা হৈছে ফাৰ্মখন, আৰু ধুনীয়াকৈ গোটেই যেনেকৈ চাইণ্টিফিক আৰ্হিত যেনেকুৱা বনোৱা হয় ফাৰ্মখন, সেনেকুৱা বনোৱা হৈছে, এইবোৰ গ্ৰিল দিয়া হৈছে দৰ্জাৰ কাৰণে, মানে ইয়াতে এটা কোঠালিত মানে বেলেগ বেলেগ গাহৰিটো ভাগ কৰা হৈছে, ইয়াতে মাইকী গাহৰিকেইটা ৰাখিছে, এইটো এটা মাইকী গাহৰি, সেইটো ক্ৰছৰ কাৰণে এৰি দিছে, এইটো মানে ব্ৰিডিঙৰ কাৰণে ক্ৰছ কৰিবৰ কাৰণে মতা আৰু মাইকী দুটা এৰি দিছে, তো এইফালে পোৱালিকেইটা ৰাখিছে। তো এনেকৈ ফাৰ্মখন বনোৱা হৈছে ধুনীয়াকৈ, আৰু
যিসকলে বিচাৰে এনেকৈ বনাব পাৰে ফাৰ্মখন, আৰু মই যিখিনি দেখাব পাৰিছোঁ দেখাইছোঁ এনেকৈ ফাৰ্মখন কোঠালিকে ধুনীয়াকৈ বনাইছে, আৰু লগতে এইবোৰ মলবোৰ যাবৰ কাৰণে সেইবোৰ দেখা পাইছে, হ'ল বনাই দিছে, ড্ৰেইনিং ছিষ্টেম হ'লে পানীটো যাতে মাৰি দিলে বাহিৰত ওলাই যায়, তো এনেকৈ বনোৱা হৈছে ফাৰ্মখন। ফাৰ্মখন এনেকৈ বনোৱা হৈছে আৰু চাইণ্টিফিক আৰ্হিত লগতে আমাৰ থলুৱা আৰ্হিত বনোৱা হৈছে ফাৰ্মখন মিক্স কৰি, আৰু থলুৱা আৰ্হিত অলপ বেলেগ হয় পদ্ধতিটো, যেনেকৈ মানে এৰি দিয়ে আমাৰ ইয়াতে, কিন্তু ইয়াতে ফাৰ্মখন অলপ দাদাই অলপ ধুনীয়াকৈ বনাইছে, আৰু ফুল্লি চাইণ্টিফিকো নহয় কাৰণ দানা পানীটো অলপ বেলেগ ধৰণে খোৱা হৈছে ইয়াতে, আৰু কিন্তু ফাৰ্মখন অলপ ধুনীয়াকৈ বনাই লৈছে যাতে মেইনটেনেঞ্চটো মানে অলপ ভালদৰে কৰিব পাৰে, চাফ চিকুণটো অলপ ভালকৈ ৰাখিব পাৰে, তো এনেকৈ ফাৰ্মখন বনোৱা হৈছে। আৰু যিসকলে গাহৰি পালন কৰিম বুলি ভাবিছে এনেকুৱা আৰ্হিত বনাব পাৰে, আৰু কিন্তু ফাৰ্মখন বনালে অলপ কষ্টলি হয়, আৰু যিটো মই কৈছোঁ কি কয় অলপ ফাৰ্মখন আমাক বহুতখিনি খৰচ হয় ফাৰ্মখন বনাওঁতে, তো এনেকৈ ফাৰ্মখন বনাই লৈছে। আৰু ফাৰ্মখন যদি আমি এবাৰ বনাই লওঁ ভালদৰে, আমি তেতিয়া বস্তুবোৰ তেতিয়া আমি কি কয়তো বহুত দীঘলীয়াকৈ মানে আমাৰ পৰিকল্পনা আমি হেৰি কৰিব পাৰোঁ, আৰু বহুত বছৰলৈকে আমি গাহৰি পালন কৰিব পাৰোঁ, আমি যেতিয়া অলপ ফাৰ্মখনত অলপ পইচা খৰচ কৰিলে অলপ বেছিকৈ, তো এনেকৈ বনাই লৈছে দাদাই। আৰু এতিয়া মই ফাৰ্মখন দেখালোঁ, আৰু ইয়াৰ পিছত আমি দাদাৰ পৰা গোটেই কথাখিনি সুধিম, কি কি জাতৰ গাহৰি পালন কৰি আছে, কিমান বছৰৰ পৰা গাহৰি পালন কৰি আছে, কি খুৱায় কি নুখুৱায়, আৰু যাতে আপোনালোকৰ সুবিধা হওক, আৰু কিছু কথা আপোনালোকে জানিব পাৰিব, আৰু গতিকে বলকচোন আৰু দাদাৰ পৰা আমি কথাখিনি সুধি দিয়া।